নমস্কাৰ বৰ্ণালী গোস্বামীৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকক চাদৰত দহি কেনেকৈ বটিব পাৰি তাৰে ভিডিঅ' এটা আপোনালোকৰ আগত দেখুৱাওঁ বুলি ভাবিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আজিকালি সকলোৱে জানে চাদৰত দহি গুঠিবলৈ কিন্তু মই কেনেকৈ বনাওঁ সেইটো আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিম ভাল লাগিলে ভিডিঅ'টো শেষলৈ যাব মই দহি বটিবৰ কাৰণে এইটো সূতা লৈছোঁ এইটো ইয়াৰ পৰা লৈছোঁ তাৰপিছত আপোনালোকে তাৰপিছত মই এয়া সূতাখিনি এনেকৈ বনাই ল'লোঁ এতিয়া মই এইখিনি কেনেকৈ বনাই ল'লোঁ মানে টেবুলৰ ইটো মূৰ আৰু সিটো মূৰত এনেকৈ ধুনীয়াকৈ সূতাখিনি মই ঘূৰাই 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 এনেকৈ বনাই লৈছোঁ আৰু যাতে চ লাগি নাযায় সেইবাবে মই গাঁঠি দি লৈছোঁ এয়া এয়া মই গাঁঠি দি লৈছোঁ ইফালে এটা এইটো এটা মানে দীঘলকৈ আগতে বটি লৈছোঁ যাতে একবাৰতে হৈ যায় এনেকৈ বটি লৈছোঁ আপোনালোকে এনেকৈ বটি ল'ব আগতে মানে এনেকৈ যাক যিমানে কিছুমানে কমকৈ দি ভাল পায় কমকৈ দিব আৰু বেছিকৈ যোনে ভাল পায় বেছিকৈ দিব কিছুমানে আকৌ দহিবিলাক সৰু হ'লে ভাল পায় সৰুকৈ দিব পাৰে দীঘলকৈ দিব পাৰে আপোনালোকৰ ইচ্ছামতে দিব পাৰে আৰু এনেকৈ লৈ লৈছোঁ এতিয়া মই দহি গুঠিম দেই প্ৰথমতে আপোনালোকে বেজীৰে এনেকৈ সূতাডাল সোমাই প্ৰথমতে ইয়াতে দুটা বা তিনিটা গাঁঠি দি ল'বা যাতে জোৰত মানে টানি টানি গাঁঠিকেইটা দিব নহ'লে পিছত খুলি আহিব এনেকৈ তিনিটা গাঁঠি দি ওপৰৰ ফালে এডাল সূতা থৈ দিব আৰু তলৰ ফালে এডাল সূতা থৈ দিব তাৰপিছত যিখিনি মানে সূতা আগতে লোৱা হৈছিলে সেইখিনি সূতা এটা আগৰ জোখ এটা কৰি তাতে দি ল'ব মই যেনেকৈ দিছোঁ তেনেকৈ জোখ কৰি ধুনীয়াকৈ দি ল'ব দি লৈ দুডাল সূতাৰে গাঁঠি তিনিটা আকৌ দি ল'ব গাঁঠি তিনিটা তাতে দি ল'ব গাঁঠিতে তিনিটা গাঁঠি দি ল'ব দুটাও দিব পাৰে তথাপিও খুলি যোৱা চাঞ্চ থাকে এইবাৰ তিনিটা গাঁঠি আপোনালোকে দি ল'ব গাঁঠি তিনিটা দি লোৱাৰ পিছত ধুনীয়াকৈ সূতাখিনি তলৰ ফালে টানি দিব মানে বেজিটো ওপৰৰ ফালে দিব দি আৰু এডাল সূতা থাকিব ন এই সূতাডাল এই সূতাখিনিৰ মাজত সোমাই ধুনীয়াকৈ এনেকৈ ভালদৰে সমান কৰি লৈ এই বেজী সূতাডাল দেখিছেনে এই সূতাডাল বুঢ়া আঙুলিটো বুঢ়া বুঢ়া আঙুলিয়াকৈ চেপি ধৰি বেজিটো তলৰ ফালে সোমাই ইফালে এটা ফাঁক হৈ থাকিব নহয় এই ফাঁকটোৱে আকৌ বেজীটো সোমাই দিব সোমাই দি এনেকৈ টানি দিব টানি দিলে টানি দি উঠি আকৌ সূতাডাল বুঢ়া আঙুলিটোৰে আকৌ টিপা মাৰি ধৰি আকৌ বেজিটো সোমাই তাতে মানে গাঁঠিৰ নিচিনা হৈ যাব বেজীটো সোমাই আকৌ গাঁঠি দিব এনেকৈ তিনিবাৰ দিব তিনিবাৰ দিয়াৰ পিছত গাঁঠিটো মানে আৰু খুলি না নাহে আৰু তিনিবাৰ দিলে তাৰপিছত এতিয়া সূতাখিনি আছে ন সূতাখিনিৰ মাজেৰে বেজিটো ধুনীয়াকৈ সোমাই দিব সোমাই দি সূতাখিনিৰ মাজেৰে সোমাই দিব নহয় দি এতিয়া বুঢ়া আঙুলিটোৰ পৰা এৰি ধুনীয়াকৈ ইয়াক হৈ গ'ল তাৰপিছত সোমাণ কৰি এই বাকীকেইটা দহিৰ সোমান কৰি এইটো ধুনীয়াকৈ সমানত কাটি কাটি দিব এয়া মই দহিটো হৈ গ'ল বাকীকেইটা গুঠি লৈছিলোঁ আগতে একেনেকুৱা হৈছে ক'বচোন দেই নিজৰখন এনেও বটিবলৈ মন নাযায় বেলেগৰ হ'লে একেদিনাই কৰি দিয়া যায় এইখন বহুদিনৰ পৰা বতিম বতিম বুলি ভাবি আছিলোঁ কিন্তু বতাহ হোৱা নাছিল আজিহে ফাইনেলি ৰাতিপুৱাৰ পৰা হ'ল গাটোও বহুত ভাল নহয় তাৰপিছত বেলেগ কাম জল্ডা জল্দি গাটো ধুই মই এইখিনিহে আগতে কৰি লৈছোঁ আৰু এটা কথা কওঁ দেই বেজীৰেও এনেকৈ বটিব পাৰি আৰু আগতে দুডাল সূতা এনেকৈ গাত মানে গাঁঠি মাৰি লৈও বটিব পাৰি সেইটো মই বেলেগ দিনাই দেখুৱাম এইকেইটা মই তেনেকৈ বতিছিলোঁ কিন্তু এইটো মই আপোনালোকক বেলেগ দিনাখন দেখুৱাম জনাসকলে একো নাভাবিব কিনো এইটো ভিডিঅ' দেখুৱাব লাগে বুলি মই নজনাসকলৰ বাবেহে কিন্তু ভিডিঅ'টো দিছোঁ ধন্যবাদ